নমস্কার এআৰ হেল্প আছাম ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু পুনৰ লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিলে কংগ্ৰেছে অসমত কংগ্ৰেছ চৰকাৰ আহিলে সকলো সলনি হৈ যাব 450 টকা আৰু 500 টকাতে অসমৰ জনতাই লাভ কৰিব ৰন্ধন গেছ অসমৰ জনতাই লাভ কৰিব বিনামূলীয়া বিদ্যুৎ মাহিলী অসমৰ মহিলাৰ একাউণ্টত সোমাব 2000 কোটি টকা কৰ্ণাটক ৰাজস্থানৰ জনতাই লাভ কৰা সকলো সুবিধা অসমৰ জনতাকো দিয়া হ'ব কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে প্ৰতিটো সাধাৰণ পৰিয়ালৰ মহিলাক দিছে 2000 কোটি টকা কৰ্ণাটকৰ নিবনুৱা মাহিলী আৰ্থিক সাহায্য দিছে সিদ্ধৰামায়া চৰকাৰে কংগ্ৰেছে বিজেপিৰ দৰে উজ্জ্বলা আঁচনি দিয়া নাই এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পিছতেই একশ্যন আৰম্ভ অসম আৰক্ষীৰ ৰাজ্যত আৰম্ভ হ'ল অবৈধ স্বামী ধৰা অভিযান আৰক্ষীৰ হাতত 3000 অবৈধ স্বামীৰ তালিকা হাইলাকান্দিত অবৈধ স্বামী ধৰা অভিযান আৰম্ভ কৰিলে অসম আৰক্ষীয়ে 5 গ্ৰাম আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ অভিৰাম দাস নামৰ অবৈধ স্বামী 17 বছৰীয়া নাবালিকাক বিবাহ কৰা অপৰাধত গ্ৰেপ্তাৰ অভিৰাম 10 দিনৰ ভিতৰত 3000 অবৈধ স্বামী গ্ৰেপ্তাৰ কৰাৰ ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পিছতেই একশ্যন আৰম্ভ অসম আৰক্ষীৰ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে উৎকট গৰমৰ মাজতে ৰাজ্যবাসীলৈ সকাহ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট আগন্তুক 2টা দিনলৈ ৰাজ্যত অব্যাহত থাকিব বৰষুণ ৰাজ্যৰ প্ৰায়বোৰ জিলাত হ'ব ধুমুহা বজ্ৰপাত বৰষুণ কোকৰাঝাৰ ধুবুৰী চিৰাং বঙাইগাঁও গোৱালপাৰা বৰপেটা কামৰূপ নলবাৰী শোণিতপুৰ পশ্চিম গোৱালপাৰা ডিমা হাছাউত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বৰাকৰ জিলাসমূহৰ বাবেও জাৰি কৰা হৈছে এলাৰ্ট মেঘালয় অৰুণাচলৰ বাবেও এলাৰ্ট জাৰি কৰা হৈছে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এতিয়াৰে পৰা ৰাজ্যত লোডশ্বেডিঙৰ সমস্যা নাথাকে সদনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা কেন্দ্ৰৰ সৈতে কথা পতাৰ পাছত সহায় কৰিছে 10 মিনিট বিদ্যুৎ কৰ্তন হ'লে লোডশ্বেডিং নুবুজায় প্ৰথমবাৰলৈ ৰাজ্যত বাঢ়িছে বিদ্যুতৰ চাহিদা বিদ্যুতৰ চাহিদা বাঢ়িব বুলি আমি সাজু আছিলোঁ এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ বিকাশ হৈছে বাবে বাঢ়িছে বিদ্যুতৰ চাহিদা অসমত এতিয়া শক্তি প্ৰকল্প নিৰ্মাণ কৰাৰ আৰু ব্যৱস্থা নাই শক্তি প্ৰকল্পৰ বাবে গেছো নাই পানীও নাই 2016 চনত 4000 মেগাৱাটকৈ বিদ্যুতৰ প্ৰয়োজন হ'ব অসমৰ কোম্পানীৰ পৰা বিদ্যুৎ ক্ৰয় কৰিলে 9 টকাকৈ লয় এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজনৈতিক দলে অংশ ল'ব নোৱাৰিব গাঁও পঞ্চায়ত নিৰ্বাচনত ৰাজনৈতিক প্ৰভাৱৰ পৰা মুক্ত হ'ব গাঁও পঞ্চায়ত নিৰ্বাচন সম্পূৰ্ণ অৰাজনৈতিক হ'ব গাঁও পঞ্চায়ত নিৰ্বাচন গাঁও পঞ্চায়তৰ সভাপতিৰ পদৰ বাবে হ'ব পৰোক্ষ নিৰ্বাচন 10 গৰাকী গাঁও পঞ্চায়তৰ সদস্যৰ মাজৰ পৰা নতুন গাঁও পঞ্চায়তৰ সভাপতি নিৰ্বাচন কৰা হ'ব মেট্ৰিক পাছ হ'ব লাগিব গাঁও পঞ্চায়তৰ সদস্য সংশোধন কৰা হ'ব পঞ্চায়ত আইনৰ পঞ্চায়তী ৰাজ ব্যৱস্থাৰ ব্যাপক সংস্কাৰ কৰা হ'ব পূজাৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীলৈ সুখবৰ একেবাৰতে 9000 টকা পৰ্যন্ত বাঢ়িব দৰমহা চৰকাৰী কৰ্মচাৰীৰ বাবে সুখবৰ এইবাৰ যথেষ্ট দৰমহা বৃদ্ধি পাব পাৰে বুলি আশা কৰা হৈছে এনে হ'লে দেশৰ লক্ষ লক্ষ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰ উপকৃত হ'ব পূজাৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীয়ে বাম্পাৰ বোনাছ পাব নেকি দৰমহা বৃদ্ধি পাব নেকি শেহতীয়া এক খবৰ অনুসৰি কৰ্মচাৰীসকলৰ দৰমহা ব্যাপক বৃদ্ধিৰ সম্ভাৱনা থকা যেন লাগে এনে হ'লে ক'ব পাৰি যে দৰমহাধাৰী চৰকাৰী কৰ্মচাৰীসকলে এক বৃহৎ সকাহ পাব
এই মাহতে কেন্দ্রীয় সরকারের কর্মচারীসকলক মোদী সরকারে সুখবর দিব বলে আশা করা হয়েছে। রিপোর্ট অনুসরি ডিআরএনস এলায়েন্সে বা ডি এ বৃদ্ধি হব পারে। চলিত মাসের শেষত হয়তো ডি এ বৃদ্ধির বিষয়টুক ঘোষণা করা হব। এনে হলে কব পারি যে কর্মচারীসকলে উৎসবর এই বতরত ভাল খবর পাব।